Namaskar, Hapuni Sai se big breaking, Moi Jayanta Madhav Goswami aru Prathame Jonao, big political breaking. Nirbasonor Prak Muhutot Punor, Khohonia Congress Dolot Punor Mukhyam Aghat, Pradhan Birudhi Dol Congressor. Jesto Bidhayak Bhorot Chandra Narahe Eibar Tyag Korile Congress. AICC-r Sabhapati Mallikarjun Kharge-loi Patra Preron Bhorot Narahor, Deobare APCC-r Media Kokhor Adhyaksha Pad Tyag Korisil Bhorot Narahe. Patni Rani Narahe Prarthiton Upor Khubot Padotyag. Congress Tyag Sandarbhot Sangbad Madhyamok ATI, Eku Kobakuza Nai, Bortoman Dilit Bahor Patitoka, Bharat Chandra Narahe, Rani Narahor Babe, Lokhimpurar Prathito Bisari Dilit Bahor Patiasil, Naroh Dompoti, Dilit Pura Dudin Pisot, Ubotiahi Hongbad Mel Hombudan Puribo, Narahe, Anate Potni, Rani Narahe, Etia Congress Tia, Kura Nokura Hondopot, Eku Hidantolua Nai, Congress Tia Kura, Bharat Narahasil, Sobar of Bidhev. Dhokua Khunar Pura 5 baro bidhayak Bharat Chandra Narah aru bortoman Nau Boisar Congress bidhayak Bharat Narah 1985 sonot Ahom Gona Porikhadar bidhayak asil Bharat Narah Satra neta totha Ahom Andolanor neta Bharat Narahor bhashonor babe asil bishekhbhabe janopriya sei goraki netai Ahom Gona Porikhadar joriyote rajnitit probesh kora ei goraki bolishtho netai keibatao dohok dhori Congress dolot asil. Unesco posaki sonor pura, Unesco hataki sonoloi, Ogopo sorcaror cabinet montri logote, Unesco atakir pura, Unesco noboi, Aru duhazar ex sonor pura, duhazar egharo sonoloi, Congress sorcaror cabinet montri asil Bharat Narah. Duhazar baror pura, duhazar hullo sonoloi, Mukimontri press upodesta asil, Egoraki Congressor jesto neta. আৰু ভৰত নৰহে কংগ্ৰেছৰ পৰা আধা খোজ আঁতৰি আহিছে যদি একেবাৰে এৰে তেন্তে বিজেপিলৈ আহিব ভৰত নৰহে এপিসিসিৰ মিডিয়া কক্ষৰ অধ্যক্ষ পদ ত্যাগৰ পাছতে এনেদৰে মুখ্যমন্ত্ৰী গৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আগবঢ়া মুখ্যমন্ত্ৰীৰ সেই প্ৰতিক্ৰিয়া ৰিজাইন দিলে আহিব বিজেপি তেতিয়া লাগে ৰিজাইন দিয়াই নাই আইনে স্বাগতম জনাব সব ইমান আছে সবক লৈ আছে মূল লগত কথা পাতা নাই তেও রিজিগনেশন মই কৰিছো তেও মিডিয়াৰ প্ৰাহে দিছে তা মানে আধা খুজৰ মানুহৰ লগত মই কথা পাতি লাভ নাই যেতিয়া পুৰা খুজ পেলাব তেতিয়া পাতিম কিন্তু ভূপেন বৰাই জয়েন কৰিব এটো মই কব সময় লাগিব কিন্তু জয়েন কৰিব বিধানসভাৰ আগে আগে পাক্কা কিন্তু বাকি এটো জয়েন হবই এটো নিশ্চিত এয়া মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আৰু মুখ্যমন্ত্রী গৰাকীয়ে জি মন্তব্য কৰিছে বিগত সময়ছোৱাত সকলো সত্য প্ৰমাণিত হৈছে বহুবাৰ ভূপেন বৰা কথা উল্লেখ কৰিছে ভূপেন বৰাৰ গ্যারান্টি কোনে লব সভা কমিটিয়ে উল্লেখ কৰি অহা মুখ্যমন্ত্রী গৰাকীয়ে এবাৰ নিশ্চিতি দিলে যে বিধানসভা নিৰ্বাচনৰ পূৰ্বে ভূপেন বৰাও কংগ্ৰেছ দললৈ আহিব আনহাতে ভৰত নৰহে ইতিমধ্যে সম্পূৰ্ণকৈ কংগ্ৰেছ দল ত্যাগ কৰিলে গতিকে বিজেপিলৈ আহিব পাৰে বুলি এটা ইংগিত প্ৰদান কৰি থলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আৰু ভৰত নৰহৰ কংগ্ৰেছ ত্যাগে এতিয়া লক্ষীমপুৰত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে সেই বিষয়ে আমি জানিম লক্ষীমপুৰৰ পৰা আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ হৈতে সঞ্জীৱ পুনৰ কংগ্ৰেছত এটম বম পেলাই দল ত্যাগ কৰিলে ভৰত নৰহে পত্নী ৰাণী নৰহে টিকটৰ পৰা বঞ্চিত হোৱাৰ ক্ষোভৰ বহি প্ৰকাশ এয়া সমুখত নিৰ্বাচন প্ৰথম পৰ্যায় 19 এপ্ৰিলতে হ'ব লক্ষীমপুৰৰ নিৰ্বাচন গতিকে কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া এতিয়া সৃষ্টি হৈছে লক্ষীমপুৰত অ হয় জয়ন্ত সাউক যে হেহতিয়াকে আমাৰ হাতত থকা খবৰ অনুসৰি ভৰত নহৰ লগতে আৰু প্ৰায় অৰ্ধশতাধিক কংগ্ৰেছৰ কৰ্মী আছে ভৰত নহৰ সমৰ্থক আছে তেওঁলোকেও কংগ্ৰেছৰ সম্ভাৱনা আছে লক্ষীমপুৰত আৰু ইতিমধ্যে তাৰ পূৰ্বানুমান পোৱা গৈছে আৰু জানিব পৰমতে তেওঁলোকে তৃণমূল পৰ্যায়ৰ যিসকল কংগ্ৰেছ কৰ্মী আছে তেওঁলোকৰ লগত যোগাযোগ অব্যাহত ৰাখিছে আৰু ভৰত নহৰ খুব এটাই যে ৰাণী নৰহে টিকেট নাপালে যি লোকসভা নিৰ্বাচনৰ লক্ষীমপুৰ সমষ্টিৰ টিকেট নাপালে আচলতে জয়ন্ত যদি কথাটো চোৱা যায় মূল্যবোধৰ ৰাজনীতি এইসকল ক্ষমতাৰ খকত থকা ৰাজনীতিকে একো বুজি নাপায় যেতিয়া নেকি তেওঁলোকে সুৰক্ষিত আসন এখন নাপায় বা তেওঁলোকে বিচৰা আসনখন যেতিয়া তেওঁলোকে নাপায় তেতিয়াই তেওঁলোকে সকলোখিনি দলীয় যি স্বাৰ্থ সেয়া জলাঞ্জলি দিবলৈ অকণো কুণ্ঠাবোধ নকৰে মাত্ৰ তেওঁলোকক এখন চকী লাগে সেই চৰকাৰখনত এখন সবল চকী লাগে আৰু তেতিয়াই তেওঁলোকে দলৰ প্ৰতি আনুগত্য তথাকথিত যি আনুগত্য সেয়া স্বীকাৰ কৰি থাকে ইতিমধ্যে আপুনি ইয়াৰ পূৰ্বে উল্লেখ কৰিছিল যে ভৰত নৰহ হ'ল কংগ্ৰেছৰ এগৰাকী জ্যেষ্ঠ নেতা
সেই জ্যেষ্ঠ নেতা গৰাকীৰ যি প্ৰিন্সিপল, যি তেওঁ প্ৰিন্সিপল থাকিব লাগে এজন জ্যেষ্ঠ নেতাৰ, সেয়া আচলতে এয়া ওলাই পৰিছে, জোলগাৰ মেকিৰ ওলাই পৰিছে। আৰু তেওঁলোক এনেকুৱাই যে সুবিধাবাদী, যেতিয়া নেকি তেওঁলোকে সুবিধা নাপায় তেতিয়া তেওঁলোকে অত্যন্ত সুবিধাবাদী চৰিত্ৰ উদঙাই তুলিছে এইসকল জ্যেষ্ঠ নেতাই, বাঘা বাঘা কংগ্ৰেছৰ নেতাই নিজৰ সুবিধাবাদী চৰিত্ৰ উদঙাই এনেদৰে সমগ্ৰ দলটোকে হলঠেকত পেলোৱা পৰিলক্ষিত হৈছে। সঞ্জীৱ, কি দিয়া নাই এই দলটোৱে এই দম্পতীক? তেওঁ নিজেই ছবাৰকৈ বিধায়ক হৈছে, তেওঁৰ পত্নী তিনিবাৰকৈ সাংসদ হৈছে, তাৰ পিছতো এনেকুৱা ধৰণৰ কিয় স্থিতি গ্ৰহণ কৰে এইসকল বলিষ্ঠ নেতাই, জ্যেষ্ঠ নেতাই? সেইটো আচলতে যোনটো চাওক, তেওঁলোক সুবিধাবাদী, তেওঁলোকে য'ত এখন আসন নেপাব, য'ত তেওঁলোকৰ স্বাৰ্থ সিদ্ধি নহ'ব, তাক সেয়াই তেওঁলোকে মানে এৰি থৈ গুচি আহিবলৈ অলপো কুণ্ঠাবোধ নকৰে। আৰু এইসকলকে আমি আমাৰ নেতা বুলি ভাবি, আচলতে সাধাৰণ যিসকল লোক আছে, সাধাৰণ লোকসকলে তেওঁলোকৰ অভাৱ অভিযোগ যিখিনি চৰকাৰত থাকি, চৰকাৰৰ আসনত থাকি সেইখিনি সাধাৰণ ৰাইজৰ যি আশা আকাংক্ষা পূৰণ কৰিব লাগে, এইসকল ভণ্ড নেতাৰ ওপৰতে আচলতে আমি বিশ্বাস কৰি থাকোঁ। চাওক, এইবিলাক নেতাই কিন্তু যিকোনো ৰাজনৈতিক দললৈ গ'লেই কিন্তু ফলঠাকত পেলোৱাটো একেবাৰে খাটাং, কাৰণ তেওঁলোকৰ চৰিত্ৰ এয়া। আজি যদি কংগ্ৰেছ এৰি বিজেপিলৈ যায়, বিজেপিলৈ যে তেনেদৰে তেওঁলোকে যদি সুবিধা নাপায় বিজেপিক যে লঠিয়াই থৈ গুচি আহিব, সেইটো এক প্ৰকাৰ নিশ্চিত। অৰ্থাৎ নৰহ দম্পতীৰ যি ইতিহাস, জয়ন্তে এটা কথা কৈ লওঁ, নৰহ দম্পতীৰ যি ইতিহাস সেয়া যদি অধ্যয়ন কৰা যায়, তেতিয়াহ'লে প্ৰতিটো নিৰ্বাচনতে তেওঁলোকৰ যি ভূমিকা সেয়া কিন্তু শলাগিবলগীয়া নহয়, একেবাৰে নিন্দনীয়। যেতিয়াই তেওঁলোকে তেওঁলোকৰ স্বাৰ্থ বিঘ্নিত হ'ল বুলি তেওঁলোকে উমান পায়, তেতিয়াই তেওঁলোকে ইফালৰ পৰা সিফালে যাবলৈ কুণ্ঠাবোধ নকৰে। চিপৰাং মৰা যি ৰাজনীতি অসমত আৰম্ভ কৰিছিল ভৰত নৰহে, আপুনি যদি চাই ঢকুৱাখানা সমষ্টিৰ বিধায়ক হৈ থাকোঁতে ঢকুৱাখানাৰ পৰা লখিমপুৰ সমষ্টিত চিপৰাং মৰা, ঢকুৱাখানাৰ পৰা বিহপুৰীয়া সমষ্টিত চিপৰাং মৰা ইত্যাদি কাম কাজখিনি কিন্তু ভৰত নৰহে কৰিছিল। আৰু এইবাৰ যেতিয়া নেকি একেবাৰে ৰাণী নৰহে টিকেটটো নেপালে, নোপোৱাৰ খঙৰ ভমুকত আচলতে তেওঁ আচল স্বৰূপটো ওলাই পৰিছে। আৰু এয়া ভৰত নৰহৰ নতুন স্বৰূপ নহয়, ভৰত নৰহ এজন আৱেগিক আৰু একেবাৰে নীতিগত আদৰ্শত থকা ৰাজনীতিক বুলিব নোৱাৰি, তেওঁ এজন ভণ্ড ৰাজনীতিক। সেইকাৰণে ঢকুৱাখানাৰ পৰা লঠিয়াই আচলতে যিকোনো প্ৰকাৰে উফৰি আহি নাওবৈচা সমষ্টিত পৰিছেহি, আৰু একেবাৰে শেহতীয়াকৈ ভৰত নৰহৰ স্বৰূপ, যিটো আচল স্বৰূপ, আচলতে ৰাইজে দেখা পাইছে। আৰু কংগ্ৰেছ দলত আচলতে এনেকুৱা নেতাই ভৰি আছিলে, যাৰ ফল নেকি কংগ্ৰেছ দলে ভুগি আছে, আৰু হয়তো এনেকুৱা নেতা থকালৈকে কংগ্ৰেছ দলটোৱে এনেকুৱা ধৰণৰ যি ফল সেয়া ভুগি থাকিব লাগিব। জয়ন্ত, নিশ্চয় সঞ্জীৱ লাহন, আচলতে দলটোৰ ভিতৰচৰা তেনেকুৱা ধৰণৰ যি পৰিৱেশ এতিয়া ৰচনা হৈছে, সন্মুখত চৌব্বিছৰ নিৰ্বাচন, সৌ সিদিনালৈকে ভৰত নৰহে কৈ আহিছিল যে এতিয়া আৰু দল কোনেও নেৰে, সেইগৰাকী নেতাই আজি নিজেই দল ত্যাগ কৰিবলগীয়া হ'ল। ভূপেন বৰাৰ যি নেতৃত্ব, এই ভূপেন বৰাৰ নেতৃত্বত এতিয়া কৈ থাকিলে উৰকে নপৰিব। সঞ্জীৱ, এনেদৰে খহনীয়া পিঁয়াজৰ বাকলি এৰা দি খহনীয়া অব্যাহত আছে দলটোত, এতিয়া দলটোত থাকিবনে কোনোবা নেতা, এটা ডাঙৰ প্ৰশ্ন, যি নেকি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে মাত্ৰ চাৰিগৰাকীহে থাকিব কংগ্ৰেছত গৈ অৱশেষত। আনহাতে বিজেপিৰ পাঁচগৰাকীকৈ ছিটিং এমপিক টিকট দিয়া হোৱা নাই, এটাও টু শব্দ নকৰিলে বিজেপিৰ পাঁচোগৰাকী টিকট বঞ্চিত সাংসদে, কিন্তু কংগ্ৰেছত এয়া কিয় হৈ আছে এই প্ৰশ্ন কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়েও নিজেই উত্থাপন কৰিছে। হয়, নিশ্চয় নিশ্চিতভাৱে জয়ন্ত, চাওক যে মই পুনৰ কৈছোঁ, একাংশ নেতা আছে, সেই নেতাখিনি কংগ্ৰেছতে থাকক বা বিজেপিতে থাকক, তেওঁলোকৰ স্বৰূপ একেটাই, তেওঁলোকৰ স্বৰূপ একেটাই। আৰু তেনেকুৱা ধৰণৰ নেতাও এতিয়া ভৰ্তি হৈ আছে বিজেপি শিবিৰত, কাৰণ সেই কংগ্ৰেছত থাকি তেওঁলোকৰ সুবিধা নোপোৱাৰ কাৰণে বিজেপি দললৈ ঢাপলি মেলিছে। কিছুমানে ৰাজনৈতিক নিৰাপত্তাৰ স্বাৰ্থত ঢাপলি মেলিছে, কিছুমানে তেওঁলোকৰ যি ক্ষমতাৰ খক, এখন চকী লাগে, তাৰ লোভত ঢাপলি মেলিছে। আচলতে এই নেতাবিলাক, অসমৰ যিবিলাক নেতা আচলতে, সেই নেতাবিলাকৰ আচল স্বৰূপ এনেকুৱাই, তেওঁলোকৰ সাধাৰণ ৰাইজৰ প্ৰতি দায়বদ্ধতা আচলতে কিমান আছে সেইটো এটা ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত। কাৰণ চাওক যে মাত্ৰ কেইটামান দিন আছে বিধানসভা লোকসভা নিৰ্বাচনলৈ, এই মুহূৰ্তত ভৰত নৰহৰ দৰে এজন নেতাই, কংগ্ৰেছৰ জ্যেষ্ঠ নেতাই, দল এই সময়ছোৱাত কংগ্ৰেছৰ প্ৰাৰ্থীৰ হৈ একেলগে কেম্পেইন চলাব লাগিছিল, নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰিব লাগিছিল, কিন্তু তাকে নকৰি দল ত্যাগ কৰিলে, এতিয়া কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীৰ ওপৰত? উদয় শংকৰ হাজৰিকাৰ অৱশেষত যি ভাগ্যোদয় হ'ল টিকট লাভৰ ক্ষেত্ৰত, এতিয়া বিধি পথালি দিব নেকি সেই ভাগ্যোদয়ৰ ক্ষেত্ৰত নৰহ দম্পতীয়ে? আচলতে চাওক জনতা, উদয় শংকৰ হাজৰিকা ভাগ্যোদয় হৈছে বুলি ক'ব নোৱাৰি, এই কাৰণেই উদয় শংকৰ হাজৰিকাই টিকেট লৈছে, প্ৰাৰ্থিত্ব লাভ কৰিছে কংগ্ৰেছৰ পৰা। আৰু সেই উদয় শংকৰ হাজৰিকা সৌ সিদিনালৈকে, ডিচেম্বৰ মাহলৈকে আছিল বিজেপিৰ
অসমৰ যদি জ্যেষ্ঠ নেতাসকল চোৱা যায় বিজেপিৰ তাৰ ভিতৰত এজন উদয়শংকৰ হাজৰিকা। সেই উদয়শংকৰ হাজৰিকাই বিজেপিত যেতিয়া টিকেট নেপাওঁ বুলি নিশ্চিত হ'ল তেতিয়া জাপ মাৰি দিলে আচলতে কংগ্ৰেছলৈ। আৰু তাৰ পিছতে মই পুনৰ কথাটো এইকাৰণে উপস্থাপন কৰিছো, যিবোৰ নেতা আছে অসমত বৰ্তমান সকলোখিনি হ'ল স্বাৰ্থান্ধ। তেওঁলোকে স্বাৰ্থৰ তেওঁলোকৰ ব্যক্তিগত স্বাৰ্থ যেতিয়া পূৰণ নহয় তেতিয়া ইফালৰ পৰা সিফালে যাবলৈ তেওঁলোকে কুণ্ঠাবোধ নকৰে। মই পুনৰ কৈছো যে যিজন এতিয়া কংগ্ৰেছৰ প্ৰাৰ্থী উদয়শংকৰ হাজৰিকাই বিজেপিৰ প্ৰাৰ্থী যিগৰাকী প্ৰদান বৰুৱাৰ বিৰুদ্ধে যে সবল প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পাৰিব এই ছবি সেয়া পৰৱৰ্তী সময়ত স্পষ্ট হ'ব। সঞ্জীৱ লাহন, সংযুক্ত হৈ থাকক, কাৰণ মুখ্যমন্ত্ৰীগৰাকীৰ এটা মন্তব্য বিশেষভাৱে এতিয়া চৰ্চা লাভ কৰিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে ভৰত নৰহৰ কথা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ কৈ ভূপেন বৰাৰ কথা উল্লেখ কৰিছে যে ভূপেন বৰা বিজেপিলৈ অহাটো খাটাং নিশ্চিতি প্ৰদান কৰিছে মুখ্যমন্ত্ৰীয়ে। কি আছিল সেই ভাষ্য মুখ্যমন্ত্ৰীৰ, আমি আকৌ এবাৰ আগবঢ়াই লওঁ। রিজাইন দিলে আহিব বিজেপি, এতিয়ালৈকে রিজাইন দিয়াই নাই, সব যিমান আছে সবক লৈ আছো, মোৰ লগত কথা পাতা নাই। তেওঁ রিজিগনেশন মই কৰিছো, তেওঁ মিডিয়াৰ প্ৰাহে দিছে, তাৰমানে আধা খোজৰ মানুহৰ লগত মই কথা পাতি লাভ নাই। যেতিয়া পুরা খোজ পেলাব তেতিয়া পাতিম, কিন্তু ভূপেন বৰাই জইন করব এইটো মই কব, সময় লাগিব কিন্তু জইন করব, বিধানসভার আগে আগে পাক্কা, কিন্তু বাকি এইটো জইন হবই সেইটো নিশ্চিত মই কব পাৰো। বাকি জইনিং খিনি আলাপ আলোচনা, এইটো জইনিং হবই মই 100% কব পাৰো। এয়া 100% নিশ্চিতি প্ৰদান কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সঞ্জীৱ, সেয়া মুখ্যমন্ত্ৰীগৰাকীৰ ভাষ্য। মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে কংগ্ৰেছত 4 বিধায়ক ৰবগৈ অৱশেষত, জাকিৰ হুছেইন ছিকদাৰ, ৰকিবুল হুছেইন, নুৰুল হুদা আৰু ৰকিবুদ্দিন আহমেদ, এই 4 বাদে সকলো এতিয়া বিজেপিলৈ আহিবলৈ লৈছে। দ্বিজেন শৰ্মাৰ কথাই কওক বা ৰাণা গোস্বামীৰ কথাই কওক, সৌ সিদিনা দুগৰাকীকৈ বিধায়কে চৰকাৰক সমৰ্থন কৰাৰ বাবে স্থিতি প্ৰকাশ কৰিলে, কমলক্ষ পুৰকায়স্থ বসন্ত দাসে, শেহতীয়াকৈ আন কেইবাগৰাকীও কংগ্ৰেছী জ্যেষ্ঠ নেতাই দল ত্যাগ কৰিলে, আচলতে তাৰেই ইংগিত এয়া নেকি? সঁচাকৈ কংগ্ৰেছ শূন্য হবলৈ গৈ আছে নেকি? চাওক জয়ন্ত, মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার একটা উক্তি মই পুনরাবৃত্তি করব বিচাৰিছো যে রাজনীতিত অসম্ভব একো নাই। আসলে রাজনীতি স্থিতি সুস্থির একটা বিষয়বস্তু বলে রাজনীতি ভাবিব নোৱাৰি। গতিকে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা যে কথাটো কৈ আছে যে ভূপেন বৰাও বিজেপিলৈ যোৱাটো প্রায় নিশ্চিত একেবাৰে খাটাং বুলি কৈ আছে, আসলে পুনৰ কৈছো যে রাজনীতিত অসম্ভব একো নাই। কারণ মই জয়ন্ত পুনৰ আকৌ কব বিচাৰিম যে যিবোৰ নেতা আচলতে আমাৰ নেতা বুলি যাক কৈ থাকো, সেই নেতাবিলাক আচলতে স্বার্থপৰ, সেই নেতাবিলাকে যেতিয়াই তেওঁলোকৰ স্বার্থ পূৰণ নহয়, যেতিয়াই নেকি তেওঁলোকৰ গাদী সুৰক্ষিত নহয়, তেতিয়াই তেওঁলোকৰ যি প্ৰিন্সিপল সেয়া জলাঞ্জলি দিবলৈ অলপো কুণ্ঠাবোধ নকৰে। নিলজ্জভাৱে তেওঁলোকে ইটো ইযোৰ পিছত সিযোৰ পোছাক পিন্ধিব পাৰে, ইখনৰ পিছত সিখন মুখা পিন্ধিব পাৰে, আচলতে কোনখন তেওঁলোকৰ আচল মুখ সেয়া আচলতে সাধাৰণ ৰাইজৰ কাৰণে দুখৰ। আচলতে ভূপেন বৰাৰ নেতৃত্বত অভিলেখ সৃষ্টি হৈছে কংগ্ৰেছ দল ত্যাগৰ যোৱাৰ যি ধুমুহা, আচলতে এৰি দিয়া হৈছে নেকি দলটোক এনেদৰে? ভূপেন বৰাৰ কথাটো এটা কথা যে ভূপেন বৰা আচলতে যিটো সময়ত নেকি প্ৰদেশ কংগ্ৰেছৰ সভাপতি দায়িত্ব বহন কৰিলে, তাৰ পাক মুহূৰ্তত যদি আমি দৃশ্য চাওঁ দেখিবলৈ পাম যে ৰিপুণ বৰাই আচলতে কংগ্ৰেছ ত্যাগ কৰিছিলে, সেইটো এটা ডাঙৰ প্ৰশ্ন। ৰিপুণ বৰা আছিলে কংগ্ৰেছৰ এজন জ্যেষ্ঠ নেতা, তাৰ পিছতে ভূপেন বৰাই দায়িত্ব গ্ৰহণ কৰিলে, আৰু ভূপেন বৰাই দায়িত্ব গ্ৰহণ কৰিয়েই এটা সাংঘাতিক মেজিকেল চেঞ্জ কৰিম বুলি ভাবি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ খোজকাঢ়ি ঘূৰি ফুৰিলে। কিন্তু আমি যদি চাওঁ যে ভূপেন বৰাৰ প্ৰতি ৰাইজৰ যি আস্থা থাকিব লাগে সেয়া তাতোতকৈ কিন্তু যিটো ৰাজনৈতিক প্ৰেক্ষাপট, যিসকল একেবাৰে হাড়ে হিমজা যিসকল কংগ্ৰেছ কৰ্মী তেওঁলোকে ভূপেন বৰাৰ লগত থাকিলে সঁচা, কিন্তু আৰু এটা ডাঙৰ কথা, ভূপেন বৰা হিচাপে যিখিনি মানুহ থাকিব লাগে সেইখিনি কিন্তু পৰিমাণ একেবাৰে নগণ্য। এই ক্ষেত্ৰত এটা কথা ক'ব পাৰি, ভূপেন বৰা হিচাপে পাৰ্চনেল ব্যক্তিগতভাৱে তেওঁৰ লগত যিমানসকল অনুগত থাকিব লাগে সিমান পৰিমাণৰ এজন প্ৰদেশ কংগ্ৰেছৰ সভাপতি হিচাপে ভূপেন বৰাৰ লগত কিন্তু নাই। তাৰ বিপৰীতে কংগ্ৰেছ বুলি যিসকলে হাড়ে হিমজে কংগ্ৰেছ এৰিব নোৱাৰে, কংগ্ৰেছৰ একেবাৰে আৰম্ভণিৰ পৰা আছে, তেওঁলোক কিন্তু এতিয়াও কংগ্ৰেছ এৰি যোৱা নাই। যিমানে অটপালি নকৰক নেতাই তথাপিও এইসকলে কিন্তু কংগ্ৰেছ নেৰে, অৰ্থাৎ এটা কথা ক'ব লাগিব যে নেতৃত্বৰ প্ৰতি কিন্তু যি আস্থা মুঠৰ ওপৰত এক আশ্চৰ্যকৰ কথা, এয়া লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এতিয়া কংগ্ৰেছ দল সঁচাকৈ নিশ্চিহ্ন হৈ পৰিব নেকি এনেকুৱা ধৰণৰ পৰিৱেশে যেন তাৰেই ইংগিত বহন কৰি আহিছে। সঞ্জীৱ লাহন, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি তথ্য আগবঢ়ালে। আৰু ভূপেন বৰাৰ নেতৃত্বত এনেদৰে কংগ্ৰেছ দল এতিয়া ক্ৰমাৎ নিশকুটীয়া হৈ গৈ আছে। সন্মুখত 24 নিৰ্বাচন, লখিমপুৰৰ শেহতীয়াকৈ প্ৰাৰ্থী চূড়ান্ত হোৱাৰ লগে লগে খহনীয়াৰ এয়া জোৱাৰ উঠিছে।
কৰিছে যত নেকি নৰহ দম্পতীৰ এতিয়া ৰাণী নৰহৰ সিদ্ধান্ত ওলমি ৰৈছে ভৰত নৰহে সিদ্ধান্ত চূড়ান্ত কৰি মাত্ৰ এশাৰী বাক্য লিখি মল্লিকাৰ্জুন খাৰ্গেলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে ৰাণী নৰহেও কেতিয়া কি সিদ্ধান্ত লয় সেয়া দুদিনৰ ভিতৰতে স্পষ্ট হ'ব মুঠৰ ওপৰত বিপৰ্যস্ত এতিয়া কংগ্ৰেছ দল শতিকা পুৰণি কংগ্ৰেছ দল এনেদৰে এতিয়া নিশ্চিন্ন হৈ পৰিব নেকি তাকে লৈ চৰ্চা তুংগত পৰৱৰ্তী খবৰ কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আই এছ আই এছৰে সংযোগ পোৱা হৈছে আই আই টি গুৱাহাটীৰ ছাত্ৰৰ আই এছ আই এছৰে সম্পৰ্ক ৰক্ষাৰ সন্দেহত এছ টি এফৰ জালত পৰিছে আই আই টি গুৱাহাটীৰ ইজনৰ পিছত সিজন ছাত্ৰ তছিক আলী ফাৰুকীক গ্ৰেপ্তাৰৰ পিছতে এছ টি এফে আটক কৰিছে আই আই টি গুৱাহাটীৰ আন এজন ছাত্ৰক সুহাইল উৰ ৰহমান নামৰ ছাত্ৰজনক আটক কৰি জেৰা অব্যাহত এছ টি এফৰ ধৃত সুহাইল উৰ ৰহমানৰ ঘৰ জম্মুত আই আই টি গুৱাহাটীত অভিযান চলাই এছ টি এফে লোহিত হোষ্টেলৰ পৰা আটক কৰে সুহাইলক তছিক আলী ফাৰুকীৰ সহযোগী সুহাইল উৰ ৰহমান শিক্ষাৰ্থীৰ লগতে আই আই টি গুৱাহাটীৰ কেইবাজনো অধ্যাপকৰ ওপৰতো এতিয়া দৃষ্টি নিবদ্ধ এছ টি এফৰ ইপিনে দহ দিনৰ এছ টি এফৰ জিম্মাত তছিক আলী ফাৰুকী ধুবুৰীৰ ধৰমশালাৰ পৰা দুই কুখ্যাত আই এছ আই এছ সন্ত্ৰাসবাদী গ্ৰেপ্তাৰৰ লগে লগে বহু বিস্ফোৰক তথ্য উদ্ধাৰ হৈছে এতিয়া নেকি উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান আই আই টিত কেনেদৰে আই এছ আই এছৰ সদস্যই এনেদৰে কাৰ্যকলাপ অব্যাহত ৰাখিছে সকলোৰে চকু কপালত উঠা এটি ঘটনা এই মুহূৰ্তত কেৱল দুজন ছাত্ৰই নহয় কেইবাগৰাকী অধ্যাপকৰ ওপৰতো সন্দেহৰ আঙুলি উঠিছে যাৰ বাবে এতিয়া অধ্যাপকৰ ওপৰতো দৃষ্টি নিবদ্ধ ৰাখিছে এছ টি এফে ৰাজ্যত আই এছ আই এছৰ কাৰ্যকলাপ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি এটা দুৰ্ভাগ্যজনক ঘটনা এটা গুৱাহাটী আই আই টিত দেখা গৈছে আৰু এজন নহয় আমাৰ মনে হয় তাত আৰু এজন তেনেকুৱা ছাত্ৰ আছে ইয়াৰ ওপৰত পুলিচে তদন্ত কৰিছে আৰু তদন্ত দেখা গৈছে যে ছাত্ৰকেইজন একেবাৰে দুজনকৈ বিশেষকৈ এজনক আমি পাইছোঁ এজনক পোৱা নাই আমি হয়তো পাই যাম আজি কমপ্লিটলি ৰেডিকেলাইজ হৈ আছে থট প্ৰচেছটো তেওঁলোকৰ দেউতাক মাককো আমি খবৰ দিছোঁ দিল্লীৰ হয় বাটলা হাউচৰ কাষৰ পৰা তেওঁ ল'ৰাজনৰ ঘৰ দেউতাক মাককো আমি খবৰ দিছোঁ আমাৰ চেণ্ট্ৰেল এজেঞ্চিকো আমি এলাৰ্ট কৰিছোঁ কিন্তু ল'ৰাজনৰ লগত কথা পাতিলে গম পোৱা যায় যে হি ইজ কমপ্লিটলি ৰেডিকেলাইজ আৰু এয়া মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতিক্ৰিয়া বহুখিনি বিস্ফোৰক তথ্য ইতিমধ্যে লাভ কৰিছে এছ টি এফে আৰু বহু বিস্ফোৰক তথ্য সন্মুখলৈ আহিব আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ বিৰিঞ্চি আমি আপোনাৰ পৰা জানিম যে বিগত কেইদিনৰ অভিযান এই অভিযানত এনে তথ্য য'ত নেকি কাৰিকৰী উচ্চ শিক্ষাৰ অন্যতম প্ৰতিষ্ঠান আই আই টি গুৱাহাটীত এনেদৰেই এতিয়া ঘাটি পুতিছে নেকি আই এছ আই এছে এজন এজনকৈ দুজন ছাত্ৰৰ সংযোগ পোৱা হৈছে কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আই এছ আই এছৰ সৈতে নিশ্চয় জয়ন্ত যে এইটো অতি আচলতে চাঞ্চল্যকৰ কথা যে দেখা পোৱা গৈছে আই এছ আই এছে আচলতে টাৰ্গেট কৰিছে একাংশ এনে মেধাৱী ছাত্ৰক যিসকল মেধাৱী ছাত্ৰই সংগঠনটোৰ হৈ যাতে কাম কৰিব পাৰে সংগঠনটোৰ যিসমূহ প্ৰযুক্তিবিদ্যা যিখিনি কাম সেই কামখিনি যাতে তেওঁলোকে কৰিব পাৰে তেনেধৰণৰ ছাত্ৰ একাংশক আচলতে তেখেতে টাৰ্গেট কৰিছে আৰু সেই টাৰ্গেট কৰিয়েই যিধৰণে জাল পেলাইছে এই যিগৰাকী তৌছিফ আলী ফাৰুকী ইতিমধ্যে এছ টি এফৰ জিম্মাত আছে সেই ছাত্ৰজনক আচলতে প্ৰথমে কোৰাণ পঢ়াৰ বাবে তেওঁক আই এছ আই এছৰ নেতৃত্বই তেওঁক কৈছিল আৰু পৰৱৰ্তী সময়ত যেতিয়া সেই ল'ৰাজনে ইমানেই আচলতে কোৰাণ পঢ়িছিল যে দিনত তেওঁ পাঁচবাৰকৈ কোৰাণ পাঠ কৰাৰ পাছত তেওঁ সেই আই চি চাইচৰ প্ৰতি তেওঁ যথেষ্ট আকৰ্ষণ হৈছিল আৰু পৰৱৰ্তী সময়ত তেওঁ মুকলিকৈ আচলতে আই চি এছক সমৰ্থন দিলে যে তেওঁ আই চি এছৰ যিসমূহ আদৰ্শ আছে যিসমূহ তেখেতসকলৰ কাম কাজ আছে সেইসকলৰ প্ৰতি তেওঁ আসক্ত গতিকে এই ক্ষেত্ৰত এছ টি এফৰ যি তদন্ত সেই তদন্তত বহুকেইটা কথা পোহৰলৈ আহিছে যে এই আই এছ আই এছে উত্তৰ পূব ভাৰতলৈ আচলতে কেনেধৰণে আচলতে তেখেতসকলৰ পথটো গৈছিল সেয়া সেই পথটো লৈছিল যে বাংলাদেশৰ পৰা যি আন্তঃৰাষ্ট্ৰীয় সীমা আছে সেই সীমাৰেদি অসমত প্ৰৱেশ কৰাই আচলতে সমগ্ৰ উত্তৰ পূবত এটা ঘাটি পাতিবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছিল যি কথা ইতিমধ্যে এই যি জালত পৰা যিকেইজন আচলতে আই এছ আই এছৰ সন্ত্ৰাসবাদী নেতা সেই নেতাৰ আচলতে ভাষ্যত সেই কথা স্পষ্ট হৈছে প্ৰথমে নেপাললৈ পলায়ন কৰে যেতিয়া এন আই এ এই মুহূৰ্তত এটা দৃশ্য মই দেখাব খুজিছোঁ যে এইজন ছাত্ৰ যিজন ছাত্ৰ ইতিমধ্যে লগত লৈ এছ টি এফৰ এটা বৃহৎ দল পুৱাই আচলতে ৰাওনা হৈছিল আজি
আই আই টিলৈ আৰু আই আই টিৰ পৰা পোনে পোনে এই ছাত্ৰজনক তেওঁৰ যি লোহিত হোষ্টেল আছে তেওঁলোক ক'ত ক'ত বাস কৰিছিল সেইসমূহ স্থানত কিছু নথি পত্ৰ আচলতে পায় নেকি, সেই নথি পত্ৰ কোনো নথি পত্ৰ লাভ কৰে নেকি, সেই সন্দৰ্ভত আচলতে অভিযান চলাবলৈ কাৰণে পুৱাৰ ভাগত গৈছিল। এই মুহূৰ্তত এছ টি এফৰ পৰা আমি পোনপটীয়াভাৱে দেখাই আছোঁ যে সেইজন তৌছিফ আলী ফাৰুকীক লগত লৈ আজি এটা বৃহৎ দলে তেওঁ যি যি স্থানত তেওঁ আছিল পাণবজাৰ থকাৰ কথা কৈছিল, আই আই টি যিটো হোষ্টেলত আছিল সেই এই হোষ্টেলত থকাৰ সময়ত তেওঁৰ আচলতে যিসমূহ লেপটপ বা তেওঁৰ যিসমূহ মোবাইল ফোনত তেওঁ যিসমূহ আচলতে ব্যৱহাৰ কৰা বস্তু সেইসমূহত কিবা গোপন তথ্য লাভ কৰে নেকি এছ টি এফে সেই ক্ষেত্ৰত আজি পুৱাৰ পৰাই অভিযান চলাইছিল আৰু দেখা পোৱা গৈছে যে বহুখিনি তথ্য পোহৰলৈ আহিছে যে কেনেধৰণে কোৰাণ পাঠ কৰাৰ ফলত আই চি চি পুৰি ধাৱমান হৈছিল। দ্বিতীয়তে সেই বাংলাদেশৰ সেই সীমায়েদি যে আচলতে অসম উত্তৰ পূৰ্বাঞ্চললৈ আই এছ এছৰ যি কেডাৰ আচলতে প্ৰেৰণ কৰা যি প্ৰচেষ্টা সেই প্ৰচেষ্টা কেনেধৰণে লৈছিল সেই কথা প্ৰথম অৱস্থাত বিদিনচি আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ ছাত্ৰসকলক টাৰ্গেট কৰা বুলি বিস্ফোৰক তথ্য প্ৰকাশ পাইছিল। এতিয়া আলিগড় মুছলিম বিশ্ববিদ্যালয় নহয় আই আই টি গুৱাহাটীৰ ছাত্ৰকো টাৰ্গেট কৰা হৈছে। ইতিমধ্যে দুজনকৈ ছাত্ৰৰ গতিবিধি সন্দৰ্ভত বহুখিনি তথ্য লাভ কৰা হ'ল। সোহাইল নামৰ আন এজন সহযোগীক ইতিমধ্যে আটক কৰা হ'ল, আপুনি জনাইছে। লোহিত হোষ্টেলত জেৰা চলাই লৈ অনা হৈছে, এইখিনি মুহূৰ্তত কি ধৰণৰ আপত্তিজনক নথি পত্ৰ উদ্ধাৰ কৰা হৈছে সেয়া পৰৱৰ্তী সময়ত জানিব পৰা যাব। কিন্তু ইমানেই নহয় বিৰিঞ্চি যে অধ্যাপকৰ ওপৰতো নজৰ ৰাখিবলগীয়া হৈছে, এয়া অতি উদ্বেগজনক বিষয় এইখিনি মুহূৰ্তত। নিশ্চয় জয়ন্ত, যে যিসময়ত আচলতে আলিগড় মুছলিম বিশ্ববিদ্যালয়ত এনেধৰণৰ আই চি এছৰ প্ৰতি আকৰ্ষণ থকা একাংশ ছাত্ৰ সংঘবদ্ধ হয়, পৰৱৰ্তী সময়ত সেইসকল ছাত্ৰৰ জৰিয়তে ভাৰতবৰ্ষৰ বিভিন্ন উচ্চ শিক্ষা প্ৰতিষ্ঠানত অধ্যয়নৰত আৰু আই চি এছৰ প্ৰতি আনুগত্য থকা একাংশ ছাত্ৰক আচলতে তেওঁলোকে টাৰ্গেট কৰে। যিধৰণৰ আচলতে টাৰ্গেটত পৰিছিল এইদৰে তৌছিফ বা সুহেইল উৰ আল ৰহমানৰ দৰে এনেধৰণৰ ছাত্ৰ সেই জালত পৰিছে আৰু সেই সমগ্ৰ বিষয়টোক লৈ আচলতে এছ টি এফ আৰু এন আই এছ যিটো তদন্ত কৰি আছে। দ্বিতীয় কথাটোৱে এটা অতি আচলতে আশ্চৰ্যকৰ বিষয় যে সেইসকল ছাত্ৰৰ দ্বাৰা আচলতে এটা তেওঁলোকে আই চি এছৰ ভিতৰতে কথা তেওঁলোকৰ নেতাৰ ভিতৰত বা তেওঁলোকৰ নেতাৰ সেই ভাষণসমূহ শুনাৰ কাৰণে তেওঁলোকে বিভিন্ন এপছ নিজাকৈ আচলতে তেওঁলোকে ডেভেলপ কৰে বা তেখেতসকলে সেই এপছসমূহৰ জৰিয়তে যাতে যিসমূহ ছাত্ৰই আচলতে আই চি এছৰ সেই নেতাসকলৰ ভাষণ শুনিব খোজে বা আই চি এছে কি কাম কৰে সেই সকলোখিনি জানিবৰ কাৰণে তেওঁলোকে কিছু ছফ্টৱেৰ ডেভেলপ কৰে বা এপছ তেওঁলোকে ডেভেলপ কৰে, সেইসমূহৰ ক্ষেত্ৰত এইসকল ছাত্ৰক আচলতে তাত ব্যৱহাৰ কৰে আৰু তেওঁলোকে এনেধৰণৰ বহু এপছ আচলতে ওলাইছে এছ টি এফ আৰু এন আই এৰ যি তদন্ত সেই তদন্তত সেই কথাখিনি ওলাইছে যে এনেধৰণৰ কিছু এপছ আছে যিসমূহ এপছৰ জৰিয়তে এইসকল ছাত্ৰই এটা সংঘবদ্ধ হৈ তেখেতসকলে ভাৰত বিৰোধী কাৰ্যকলাপ কৰিবৰ বাবে আচলতে উচতাই থাকে সেই এপছসমূহৰ ভিডিঅ'ৰ জৰিয়তে। গতিকে এনে ক্ষেত্ৰত এই যিহেতু 10 দিনৰ আৰু এছ টি এফৰ জিম্মাত আছে হয়তো অতি উদ্বেগজনক এই খবৰ, অতি দুৰ্ভাগ্যজনক এই খবৰ এইখিনি মুহূৰ্তত, য'ত নেকি গুৱাহাটী আই আই টিলৈ শিপাইছে আই এছ আই এছৰ এনেধৰণৰ কাৰ্যকলাপ। সমগ্ৰ বিশ্বজুৰি সন্ত্ৰাস সৃষ্টি কৰা আই এছ আই এছৰ এনেকুৱা ধৰণৰ এতিয়া খোপনি কেৱল ধুবুৰীতে নহয় গুৱাহাটী মহানগৰী, ৰাজ্যৰ ৰাজধানী গুৱাহাটী মহানগৰীতো এতিয়া ঘাটি পাতিছে। খোদ আই আই টিৰ ছাত্ৰ এনেদৰে এই কাৰ্যকলাপৰ সৈতে লিপ্ত হৈছে, গতিকে এই চক্ৰ কেনেদৰে উৎখাত কৰে আৰক্ষীয়ে সেয়া লক্ষণীয় হ'ব। বিৰিঞ্চি, আপুনি দৃষ্টি ৰাখিব সমগ্ৰ বিষয়টোত, ধন্যবাদ এই মুহূৰ্তত। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।